নমস্কাৰ মই আজি আপোনালোকক দেউতাহঁতৰ ঘৰত থকা কাজি নেমু গছজোপা দেখাব লৈছোঁ এই গছজোপা আপোনাৰ প্ৰায় 4 মিটাৰৰ পৰা 5 মিটাৰ ঠাই আগুৰি আছে আপোনালোকে ধৰিব পাৰিছে চাগে যথেষ্ট ডাঙৰ হয় এজোপা গছেই হয় এজোপা গছৰ ডাল কাটিঙৰ পৰা দেউতাই কৰিছিলে বৰ যত্ন কৰি ডাঙৰ কৰিছে তেওঁ তুঁহগুৰি দিয়ে তেওঁ জাবৰো দিয়ে ইয়াত শুকান পাত গোবৰ এইবিলাকহে দি তেওঁ গুৰিটো বহুত ডাঙৰ কৰিলে ডাঙৰ কৰি এতিয়া চাওকচোন গুৰিটো যথেষ্ট ডাঙৰ হৈ আছে আৰু এনেকুৱা লাগে যেন কেইবাজোপাও গছ আছে কিন্তু নহয় এজোপা গছেই হয় যেতিয়া এই নেমু গছজোপাত নেমু লাগে আপোনাৰ বহুত বেছিকৈ নেমু লাগে আৰু নেমুৰ ভৰত গছজোপা তললৈ খাৱলি যায় আৰু সেই কাৰণে দেউতাই ইয়াত বাঁহ বান্ধি দিছে যাতে নেমুজোপা তললৈ খাৱলি যাব নোৱাৰে আৰু এতিয়া বৰ্তমান নেমু লাগি শেষ হ'ল আকৌ নতুনকৈ লাগিবহে সেই কাৰণে গছজোপা বৰ্তমান মুকলি হৈ আছে তলৰ ডোখৰ আপোনালোকৰ ঘৰতো যদি এনেকুৱা নেমু আছে জনাব ধন্যবাদ